ভাল বোলে লাও দিব হেন্দালি জিকা দিব জেং বছৰেকৰ বিহুটিত হুঁচৰি গোৱাৰ নিয়ম ইয়াতে সকলোৱে লগ হৈ ল'ৰা ছোৱালী শিক্ষাগুৰু পিতৃ মাতৃ অভিভাৱক সকলোৱে লগ হৈ সংস্কৃতি ৰক্ষাৰ নামত হুঁচৰি গাইছে। হুঁচৰি থলীত গাওঁতে কোনোবাখিনিত দুখাদুখ হ'ব পাৰে, সৰ্বদুখ মৰিখন হ'ব লাগে। লগতে নতুন বছৰটো যদি সকলোৰে কোনোবাখিনিত দৈৱদুখ গ্ৰহদুখ কালদুখ কিবা অপায় অমংগল অশুভ আছে সকলো দূৰতে বিদূৰ কৰি আগলৈকে এইদৰে পৰম্পৰা ৰক্ষা কৰিবলৈকে সৰস্বতী মাতৃ কণ্ঠত লগ্ন দি সকলোৰে স্বাস্থ্য সুমংগলে প্ৰকাশ কৰি আগলৈকে এইদৰে গুৰু ভকতৰ সেৱা কৰিবলৈকে শৰীৰত তেজ বল শক্তি দি ভক্তি ভক্তিত মতি ৰাখি গোবিন্দ কৃপা কৰিব লাগে, এইখিনিয়ে প্ৰাৰ্থনা। Thank you.